Hello everyone, welcome to my YouTube channel Learning with Rimpee. মই ৰিম্পী আজি আপোনালোকৰ সৈতে আলোচনা কৰিম ইংলিছ গ্ৰামাৰ। আজিকালি যেহেতু ছাত্ৰ-ছাত্ৰীৰ বাবে ইংলিছ খুবেই প্ৰয়োজন হৈছে, ইংলিছ জনাটো খুবেই দৰকাৰী নহয়নে? ইংলিছ জানিব হ'লে আমি জানিব লাগিব এতিয়া ইংলিছ গ্ৰামাৰ। এতিয়া গ্ৰামাৰ মানে নো কি তাক জানিব লাগিব। গ্ৰামাৰ মানে অসমীয়াত কৈ ব্যাকৰণ, আৰু সেই ব্যাকৰণনো কি, গ্ৰামাৰনো কি? এতিয়া গ্ৰামাৰ হ'ল যি পুথি অধ্যয়ন কৰিলে ভাষা শুদ্ধভাৱে লিখিব, পঢ়িব আৰু ক'ব পাৰি তেনে পুথিকে গ্ৰামাৰ বুলি কোৱা হয়। তেনে পুথিকে কি কোৱা হয়? গ্ৰামাৰ বা ব্যাকৰণ বুলি কোৱা হয়। ঠিক আছে, এতিয়া হ'ল ইংলিছ গ্ৰামাৰনো কি? হোৱাট ইজ ইংলিছ গ্ৰামাৰ? ইংলিছ গ্ৰামাৰ কি বা ইংৰাজী ব্যাকৰণ কি? এতিয়া আমি শিকিম যে যি পুথি অধ্যয়ন কৰিলে ইংৰাজী ভাষাটো খৰচি মাৰি মানে আতি গুৰি মাৰি বিশুদ্ধ ৰূপত লিখিব, পঢ়িব আৰু ক'ব পাৰি সেই পুথিকে ইংলিছ গ্ৰামাৰ বোলে। মানে এতিয়া আমি গম পাই গ'লোঁ যে ইংলিছ শিকিবলৈ হ'লে আমাক ইংলিছ গ্ৰামাৰৰ দৰকাৰ হ'ব, নহয় জানো? কাৰণ সেই ইংলিছ গ্ৰামাৰখন আমি অধ্যয়ন কৰিলেহে ইংৰাজী ভাষাটো খৰচি মাৰি বিশুদ্ধ ৰূপত আমি জানিম, লিখিব পাৰিম, পঢ়িব পাৰিম আৰু ক'ব পাৰিম। ঠিক আছে, আমি এতিয়া ইংলিছ গ্ৰামাৰ আৰম্ভণিতে এইটো পাম যে ইংলিছ শিকিবলৈ আমাক কিহৰ প্ৰয়োজন হয়? লেটাৰখিনি। লেটাৰ মানে অসমীয়াত কয় বৰ্ণ। ঠিক আছে, লেটাৰ কেইটা আছে? ইংলিছৰ লেটাৰ কেইটা জানানে? 26টা, নহয়নে? আমি সকলোৱে জানো 26টা লেটাৰ। আৰু সেই 26টা লেটাৰ, এতিয়া ধৰা আখৰ কি? সেই লেটাৰকেইটাকনো লেটাৰ বুলি কিয় কোৱা হয়? চোৱা, প্ৰতিটো ভাষা লিখিবৰ বাবে কিছুমান আখৰ মানে চিন ধৰা চিন বা চিহ্ন ব্যৱহাৰ কৰা হয়, মানে ব্যৱহাৰ হ'বই মানে। আমি চোৱা অকল এ ফৰ এপল, মানে চোৱা মই কেনেকৈ বুজাম, এ বি চি ডি এইকেইটা লেটাৰ হয় নহয় জানো ইংলিছৰ? তাৰে এটোৱে বুজায় এইও এটা শব্দই হয়। ঠিক আছে, যদিও এটা লেটাৰ হয় এটা শব্দ হয়। এ মানে এটা, এখন, এজন, এজনী আদি বুজাবলৈ এক ব্যৱহাৰ কৰা হয় নহয় জানো? এটোক মানে কওঁ এইটো শব্দ হিচাপে। কিন্তু আকৌ লগত বাকী বেলেগ লেটাৰ লগ লাগিহে শব্দ গঠন হয়, নহয় জানো? তেনেকৈ এইটো কি কোৱা হয়? সেইকাৰণে কোৱা হয় যে প্ৰতিটো ভাষা লিখিবৰ বাবে কিছুমান চিন ব্যৱহাৰ কৰা হয়। ইটো ভাষাৰ লগত সিটো ভাষাৰ চিন সাধাৰণতে একে নহয়, নাজানা? ইটো ভাষাৰ লগত সিটো ভাষাৰ চিন একে নহয়। যিবিলাক চিনৰ সহায়ত ইংৰাজী ভাষাটো লিখা হয় তাকে লেটাৰ বা বৰ্ণ বা আখৰ বুলি কোৱা হয়। ঠিক আছে, এতিয়া লেটাৰকেইটা আমিতো জানোৱেই, এ বি চি ডি সেনেকৈ জেডৰলৈকে, নহয়নে? আৰু এই এৰ পৰা জেডলৈকে যিকেইটা আখৰ আছে সেইকেইটাক একেলগে কি কয়? এলফাবেট বুলি কোৱা হয়। এলফাবেট মানে বৰ্ণমালা। যেনেকৈ আমাৰ অসমীয়াত বৰ্ণমালা কি? অ, আ, হস্ৰ ই, দীৰ্ঘ ই, নহয়নে? সেনেকৈ ক, খ সেইখিনিক বৰ্ণ বুলি কয়। অ, আখিনিক কয় স্বৰবৰ্ণ আৰু ক, খখিনিক কয় ব্যঞ্জন বৰ্ণ। ঠিক তেনেকৈ ইংলিছৰ বৰ্ণমালা হ'ল মানে এলফাবেট হ'ল সেই ABCDখিনি। ঠিক আছে, এৰ পৰা জেডৰলৈকে সেই 26টা লেটাৰক এলফাবেট বুলি কোৱা হয়। আৰু আমি যেতিয়া ইংৰাজী লেটাৰবিলাক লিখোঁ, ইংৰাজী ভাষাত যেতিয়া লেটাৰবিলাক লিখোঁ মানে আখৰবিলাক লিখোঁ, বৰ্ণবিলাক লিখোঁ, তেতিয়া কি হয়? আমি দুটা ভাগত লিখোঁ। আমি এইটো পাওঁ যে কেপিটেল লেটাৰ আৰু স্মল লেটাৰ। কেপিটেল লেটাৰ মানে হ'ল বৰফলা আখৰ আৰু স্মল লেটাৰ মানে হ'ল সৰুফলা আখৰ। ঠিক আছে, কিন্তু ABCD একেখিনি, এৰ পৰা জেডলৈকে একেখিনি আখৰকে মানে একেখিনি লেটাৰকে আমি লিখোঁতে দুই ধৰণে লিখোঁ। আকৌ এটা কথা মন কৰিবলগীয়া যে আমি ধৰা প্ৰিণ্টেড আখৰবিলাক কিতাপত আমি বেলেগকৈ পাওঁ আৰু হাতেৰে কিন্তু আমি বেলেগকৈ লিখোঁ। তোমালোকক মই দেখাবলৈ চেষ্টা কৰিম মানে দেখাই দিছোঁ যে কেপিটেল লেটাৰখিনি প্ৰিণ্টেড কেপিটেল লেটাৰ কেনেকুৱা আৰু হাতেৰে লিখা কেপিটেল লেটাৰ কেনেকুৱা, আৰু প্ৰিণ্টেড স্মল লেটাৰখিনি কেনেকুৱা আৰু হাতেৰে লিখা স্মল লেটাৰখিনি কেনেকুৱা, মই তোমালোকক দেখাই দিম। ঠিক আছে, এতিয়া পাম আমি যে সেই এৰ পৰা জেডলৈকে যিকেইটা 26টা লেটাৰ আছে সেই লেটাৰখিনিক আমি আকৌ দুটা ভাগত ভাগ কৰিম। যেনেকৈ আমি আমাৰ অসমীয়াৰ বৰ্ণখিনি দুটা ভাগত ভাগ কৰোঁ, যেনে স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ। স্বৰবৰ্ণৰ ভিতৰত পৰে অ, আখিনি আৰু ব্যঞ্জন বৰ্ণৰ ভিতৰত পৰে ক, খখিনি। ঠিক তেনেদৰে ইংলিছৰ লেটাৰখিনিও দুটা ভাগত ভাগ কৰা হয়। এটাক কয় ভাৱেলছ, মানে সেইটোক কয় স্বৰবৰ্ণ, আৰু এখিনিক কয় মানে এটাক ভাৱেলছ নহয়, মানে এখিনিক কয় ভাৱেলছ মানে স্বৰবৰ্ণ, আৰু এখিনিক কয় কনচনেণ্টছ মানে ব্যঞ্জন বৰ্ণ। ঠিক আছে, ভাৱেলখিনি হ'ল, ভাৱেল কেইটা আছে জানানে? সেই লেটাৰখিনিক যিহেতু ভাগ কৰা হয় দুটা ভাগত, দুটা শ্ৰেণীত ভাগ কৰা হয়, সেইকেইটা ভাৱেলছ আৰু কনচনেণ্ট। তাৰে আৰু ভাৱেল কেইটা হ'ল? ভাৱেল হ'ল 5টা।
সেইকেইটা হ'ল এ ই আই অ' ইউ আৰু কনচনেণ্ট সেই এ ই আই অ' ইউক বাদ দি পানি বাকী যিকেইটা লেটাৰ থাকে সেই সিহঁতক কয় কনচনেণ্ট ঠিক আছে এতিয়া চোৱা কনচনেণ্ট হ'বগৈ 21টা হয় নহয় 26টাৰ পৰা যদি 5টা মাইনাছ হৈ যায় মানে 26টা মুঠ লেটাৰ তাৰে 5টা যদি ভাৱেল হয় বাকী 21টা হ'ব কনচনেণ্ট আৰু সেই ভাৱেলকেইটা হ'ল এ ই আই অ' ইউ আৰু কনচনেণ্ট কেইটা হ'ল বি চি ডি এফ জি এইচ জে কে এল এম এন পি কিউ আৰ এছ টি ভি ডব্লিউ এক্স ৱাই জেড ঠিক আছে এই 21টা হ'ল কনচনেণ্ট আৰু ভাৱেল যেনে স্বৰবৰ্ণ মানে স্ব মানে নিজৰ নহয় জানো যি আনৰ সহায় নোলোৱাকৈ নিজে উচ্চাৰণ কৰা হয় তাক কয় স্বৰবৰ্ণ নহয় জানো ঠিক তেনেকৈ এ ই আই অ' ইউ এই লেটাৰ 5টা যে উচ্চাৰণ কৰোঁতে আন কোনো লেটাৰৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পাৰি সেইকাৰণে সেই লেটাৰকেইটাক ভাৱেল বুলি কোৱা হয় আৰু কনচনেণ্ট হ'ল এই যিকেইটা কনচনেণ্ট বাকী থকা 21টা সেই কনচনেণ্টকেইটা উচ্চাৰণ কৰোঁতে ভাৱেলৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব নোৱাৰি ইহঁতক মানে উচ্চাৰণ কৰিবলৈ হ'লে ভাৱেলৰ সহায় ল'বই লাগিব আৰু সেইবাবে সিহঁতক কয় এই লেটাৰ 21টা কয় কনচনেণ্ট বুলি কোৱা হয় ঠিক আছে এতিয়া আমি জানিম ইয়াৰ পাছত শব্দ কি আমি প্ৰথম গম পালোঁ আখৰ কি মানে লেটাৰ কি গম পালোঁ লেটাৰ পিছত আহিব এতিয়া ৱৰ্ড মানে শব্দ শব্দ কি এতিয়া আমিতো প্ৰত্যেকটো ভাষা শিকিবলৈ লওঁতে আমাক শব্দটোৰ প্ৰয়োজন হয় বাক্য এটা কওঁতে আমাক শব্দৰ প্ৰয়োজন হয় শব্দৰ সমষ্টিহে বাক্য নহয় জানো ঠিক সেইদৰে আমি এতিয়া প্ৰথম শব্দ কি শিকিব লাগিব ঠিক আছে হোৱাট ইজ ৱৰ্ড কি শব্দ কি এতিয়া হ'ব অৰ্থযুক্ত লেটাৰৰ সমষ্টিয়ে সাধাৰণতে ৱৰ্ড মানে শব্দ বুলিলে আমি এইটোকে বুজোঁ যে অৰ্থযুক্ত লেটাৰ মানে অৰ্থযুক্ত আখৰৰ সমষ্টিয়ে লেটাৰ সমষ্টিয়ে হ'ল ৱৰ্ড বা শব্দ ঠিক আছে কিন্তু এটা কথা আকৌ লেটাৰৰ সমষ্টি হ'লে অকল ৱৰ্ড হ'ব নোৱাৰে তাত মিনিং থাকিব লাগিব মানে অৰ্থ প্ৰকাশ কৰিব লাগিব চোৱা ধৰা এটা উদাহৰণ হ'ল এম এ এন মেন অ'কে মেন এম এ এন এটা 3টা লেটাৰৰ সমষ্টিত এটা শব্দ হৈছে যে এম এ এন মেন বুলি হয় শব্দটো হৈছে আৰু সেই মেনৰ শব্দৰ অৰ্থ হ'ল মেন মানে মানুহ নহয় জানো কিন্তু যদি আমি এনেকৈ যদি লিখোঁ এ মেন সেইটো এটা শব্দ হ'ব পাৰেনে সেইটো শব্দ হ'ব নোৱাৰে সেইকাৰণে আমি ডাইৰেক্ট ক'ব নোৱাৰোঁ যে লেটাৰৰ সমষ্টিয়ে ৱৰ্ড বুলি ক'ব নোৱাৰোঁ সেইকাৰণে আমি কওঁ যে অৰ্থযুক্ত লেটাৰৰ সমষ্টিয়ে হ'ল ৱৰ্ড ঠিক আছে যেনে এতিয়া চোৱা মেন এম এন মেন এইটো 3টা লেটাৰৰ সমষ্টি হ'ল মেন এটা শব্দ হয় নহয় আকৌ বি অ' কে বুক 4টা লেটাৰৰ সমষ্টি হ'ল বুক মানে কিতাপ ঠিক আছে তেনেকৈ বাকী বস্তু তুমি ধৰা গাৰ্ল GIRL গাৰ্লটো হ'ল 4টা লেটাৰ সমষ্টিত গাৰ্ল হ'ল গাৰ্ল মানে ছোৱালী হয়নে নহয় ল'ৰাটোক BOY বয় ঠিক তেনেকৈ এই শব্দবিলাক সৃষ্টি হয় কিছুমান শব্দ সৃষ্টি হওঁতে দুটা লেটাৰৰ প্ৰয়োজন হয় কিছুমানত এটাও হয় কিছুমানত 3টা লেটাৰ হৈ পানি হয় কেতিয়াবা 4টা লেটাৰ হৈ পানি এটা ৱৰ্ড হয় ঠিক আছে এতিয়া হ'ব আমাক যদি সোধে কোনোবাই প্ৰশ্ন সোধে তোমালোকক যে ৱৰ্ড কি বুলি সোধে তেতিয়া আমি ক'ম যে প্ৰথম তুমি ক'ব পাৰা যে অৰ্থযুক্ত লেটাৰৰ সমষ্টি ৱৰ্ড বা তুমি ধুনীয়াকৈ ক'বলৈ হ'লে সজাই পাৰা এনেকৈ ক'ব লাগিব যে এটা দুটা বা ততোধিক লেটাৰ লগ হৈ একোটা শুদ্ধ আৰু সম্পূৰ্ণ কাৰণ শুদ্ধ হ'বই লাগিব ন আৰু সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিব লাগিব ট্ৰু এণ্ড ফুল মিনিং প্ৰকাশ কৰিলে তাক ৱৰ্ড বোলে ঠিক আছে আজিলৈ ইয়াতে সামৰোঁ নেক্সট পিৰিয়ডত আমি ইউজ অফ কেপিটেল লেটাৰ কেনেকৈ ব্যৱহাৰ হয় চেণ্টেন্স মানে বাক্য কি আৰু সেইবিলাক আমি আন পিৰিয়ডছত শিকাই যাম ঠিক আছে আমি আলোচনা কৰি যাম